নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ আৰু এটি নতুন ভিডিঅ'ত। আপোনালোকে চাই আছে আকাশ ক্লাছেছ আসাম। বন্ধুসকল, এইবাৰ গুণোৎসৱ 2022ত কিছুমান দিশৰ পৰিৱৰ্তন ঘটোৱা হৈছে। আজিৰ এই ভিডিঅ'ত আমি সেইবোৰেই আলোচনা কৰিম। যদি প্ৰথমবাৰৰ কাৰণে আপোনালোকে মোৰ চেনেলটোত আহিছে, তেনেহ'লে প্লিজ ইয়াক ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব, যাতে সময়মতে আপোনালোকে ন'টিফিকেশ্যনবোৰ পায়। আৰু তাৰ লগতে যদি ভিডিঅ'টো আপোনালোকে ভাল পায়, তেনেহ'লে ইয়াক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তেন্তে আহক আৰম্ভ কৰোঁ আজিৰ আমাৰ এই ভিডিঅ'। এইবাৰ গুণোৎসৱৰ ডাঙৰ পৰিৱৰ্তনটো হ'ল যে আগত হোৱা ছেল্ফ ইভালুৱেশ্যনবোৰ এইবাৰ কিন্তু নহ'ব। এতিয়াৰ পৰা যিদিনা এক্সটাৰ্নেল ইভালুৱেশ্যন হ'ব, সেইদিনাই এক্সটাৰ্নেল ইভেলুৱেটৰে ইভালুৱেশ্যন কৰিব। আৰু ইয়াৰ বাবে যিহেতু সৰহসংখ্যক শিক্ষক শিক্ষয়িত্ৰীৰ দৰকাৰ হ'ব, সেইকাৰণে একোটা ক্লাষ্টাৰৰ ভিতৰত থকা টিচাৰসকলকে স্কুল ৱাইজ ইণ্টাৰচেঞ্জ কৰি লোৱা হ'ব। টিচাৰ এডুকেশ্যন ইনষ্টিটিউটৰ যিসকল ট্ৰেইনিজ আছে, তেওঁলোককো এবাৰ ফিল্ড ইনভেষ্টিগেটৰ হিচাপে লোৱা হ'ব আৰু এক্সটাৰ্নেল ইভালুৱেটৰৰ সংখ্যা বৃদ্ধি কৰা হ'ব। আৰু যিদৰে মই আগতে কৈছোঁ যে টিচাৰসকলক ক্লাষ্টাৰ ৱাইজ ইণ্টাৰচেঞ্জ কৰা হ'ব, সেইকাৰণে ৰেণ্ডমাইজেশ্যন ছফ্টৱেৰ এখন বনোৱা হ'ব য'ত টিচাৰ্ছৰ শ্বাফলিং কৰা হ'ব আৰু ইয়াৰ ৰেছপনচিবিলিটি দিয়া হ'ব ডেপুটি কমিশ্যনাৰক। আৰু কোনজন টিচাৰে কোনখন স্কুলত যাব, সেয়া কিন্তু এদিন আগতেহে গম পোৱা যাব, মানে ইভালুৱেশ্যনৰ এদিন আগতে। আৰু এটা ডাঙৰ পৰিৱৰ্তন হ'ল যে আগত কিন্তু ক্লাছ ওৱানক কভাৰ কৰা হোৱা নাছিল, এইবাৰৰ পৰা ক্লাছ ওৱানকো কভাৰ কৰা হ'ব। আমাৰ এল পিৰ শিক্ষক শিক্ষয়িত্ৰীসকলে যিহেতু এতিয়া অলৰেডি FLN মানে ফাউণ্ডেশ্যন লিটাৰেচি আৰু নিউমাৰেচি মিছনৰ অন্তৰ্গত ট্ৰেইনিং সম্পন্ন কৰিছেই, তো সেইকাৰণে ক্লাছ ওৱানকো এইবাৰ গুণোৎসৱৰ আওতাৰ ভিতৰত ৰখা হৈছে। আপোনালোকে জানেই যে বিদ্যায়তনিক মূল্যায়নৰ ক্ষেত্ৰত ইভালুৱেশ্যন হয় স্কিল আৰু ছাবজেক্টৰ। স্কিলৰ মাজত থাকে ৰিডিং, ৰাইটিং আৰু নিউমাৰেচি, আৰু ছাবজেক্টত এল পিৰ ক্ষেত্ৰত লেংগুৱেজ ওৱান, লেংগুৱেজ টু, মেথছ আৰু EVS, আৰু আপাৰ প্ৰাইমাৰী ক্ষেত্ৰত লেংগুৱেজ ওৱান, টু আৰু থ্ৰী, তাৰ লগতে মেথছ, ছায়েন্স আৰু ছ'চিয়েল ছায়েন্স। আৰু ছেকেণ্ডেৰী ক্লাছ নাইনৰ ক্ষেত্ৰত এইখিনি হ'ব MIL, ইংলিছ, মেথছ, ছায়েন্স আৰু ছ'চিয়েল ছায়েন্স। ইতিমধ্যে আপোনালোকক জনাইছোঁ যে এইবাৰ গুণোৎসৱত ক্লাছ ওৱানকো সামৰি লোৱা হ'ব। ক্লাছ ওৱানৰ ষ্টুডেণ্টসকলৰ বাবে MCQ ৰখা হ'ব, যিহেতু তেওঁলোকে জাষ্ট নিজৰ বিদ্যালয়ৰ জীৱন আৰম্ভ কৰিছে। আৰু ইণ্ডিভিজুৱেল কোৱেশ্যন পেপাৰ সকলো ল'ৰা ছোৱালীকে দিয়া হ'ব, য'ত তেওঁলোকে শুদ্ধ উত্তৰটো পেপাৰতে টিক কৰিব লাগিব। ইয়াৰ পিছত টিচাৰৰ কাম হ'ব যে এইখিনি যি ৰেছপঞ্চ দিছে ল'ৰা ছোৱালী, সেইখিনি OMR শ্বীটত ট্ৰান্সফাৰ কৰি লোৱা, আৰু তাৰপিছতে কোৱেশ্যন পেপাৰ বা এনচাৰ শ্বীট এইখিনি কালেক্ট বেক কৰি লোৱা হ'ব। এইখিনি হ'ল ক্লাছ ওৱানৰ ক্ষেত্ৰত। ক্লাছ টুৰ ক্ষেত্ৰত আগৰ দৰেই ৰিডিং, ৰাইটিং আৰু নিউমাৰেচি স্কিল এছেছ কৰা হ'ব, তাৰ লগতে MCQ পেপাৰো দিয়া হ'ব। তাত ক্লাছ ওৱানৰ ল'ৰা ছোৱালীয়ে যিদৰে শুদ্ধ উত্তৰত টিক কৰিব তেনেকুৱাই কৰিব লাগিব, আৰু তাৰ লগতে এই ৰেছপঞ্চবিলাক টিচাৰে OMR শ্বীটত ট্ৰান্সফাৰ কৰিব। তাৰপিছত কোৱেশ্যন পেপাৰ কাম ৰেছপঞ্চ শ্বীটটো উভতাই ল'ব টিচাৰে। কোৱেশ্যন পেপাৰত কোৱেশ্যনৰ যি ছিকুৱেঞ্চ থাকিব, সেইখিনি প্ৰথমে হ'ব MCQ, তাৰপিছত হ'ব ফ্ৰেমছ অফ ৰাইটিং এণ্ড কোৱেশ্যনছ ফৰ নিউমাৰেচি এণ্ড পেৰেগ্ৰাফ ফৰ ৰিডিং। এই একেখন OMR শ্বীটত MCQ ৰেছপঞ্চ আৰু স্কিল পাৰ্টৰ মাৰ্কছ এণ্টাৰ কৰা হ'ব। লগতে কোৱা হৈছে যে শিক্ষাৰ্থীসকলে OMR শ্বীটত MCQ পাৰ্টৰ বাবে নিজেই ফিল কৰিব, আৰু ৰিডিং, ৰাইটিং আৰু নিউমাৰেচি টিচাৰসকলে ইভালুৱেট কৰিব। মনত ৰখা দৰকাৰ যে 20% ছাত্ৰ ছাত্ৰীসকলৰ ইভালুৱেশ্যন কিন্তু এক্সটাৰ্নেল ইভালুৱেটৰে কৰিব, আৰু সেইখিনি মাৰ্কছ OMR শ্বীটত এক্সটাৰ্নেল ইভালুৱেটৰৰ সন্মুখতে এণ্টাৰ কৰিব লাগিব। এই একেটাই প্ৰচিডিঅ'ৰ ক্লাছ 3, 4 আৰু 6ৰ পৰা 9লৈকে ফ'ল' কৰা হ'ব। আমি যদি ডিষ্ট্ৰিবিউশ্যন অফ মাৰ্কছ আৰু টোটেল নাম্বাৰ অফ কোৱেশ্যন চাবলৈ যাওঁ, তেনেহ'লে ক্লাছ ওৱানত মোট 30টা কোৱেশ্যন থাকিব, যাৰ কাৰণে 30 মাৰ্ক নিৰ্ধাৰণ কৰা হৈছে। ক্লাছ টুত মোট 35টা কোৱেশ্যন থাকিব, যাৰ টোটেল মাৰ্কছ হ'ব 50। ক্লাছ 3, 4 আৰু 5ৰ বাবে টোটেল নাম্বাৰ অফ কোৱেশ্যনছ হ'ব 63, যাৰ টোটেল মাৰ্কছ হ'ব 80। আৰু ক্লাছ 6, 7 আৰু 8ৰ টোটেল নাম্বাৰ অফ কোৱেশ্যনছ হ'ব 103,
আৰু তাৰ টোটেল মাৰ্কছ থাকিব 120 ক্লাছ 9ৰ ষ্টুডেণ্টসকলৰ বাবে টোটেল নম্বৰ অফ কুৱেশ্যনছ হ'ব 105 আৰু টোটেল এলটেড মাৰ্কছ হ'ব 120 এয়াই আছিল আজিৰ আমাৰ এই গুণোৎসৱ ৰিলেটেড ভিডিঅ'ৰ কিছুমান ইম্পৰ্টেণ্ট পইণ্টছ আশা কৰোঁ ভিডিঅ'টো আপোনালোকে ভাল পাইছে যদি ভাল পাইছে তেনেহ'লে নিজৰ বন্ধুবৰ্গৰ মাজত ইয়াক শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু লগতে যদি প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ'টো চাই আছে তেনেহ'লে প্লিজ চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব লগতে কাষত থকা বেল আইকনত ক্লিক কৰি দিব